বিপিএলৰ মিত্ৰজোঁটৰ কেণ্ডিডেট যিকোনো সময়ত ঘোষণা হ'ব পাৰে, কিন্তু মোৰ নাম নাহে এইটো মই খাটাং। কাৰণ কোনোবা এজন ব্যক্তিৰ নাম আহিবৰ কাৰণে তাৰ সন্মতি আগতে লোৱাৰ প্ৰয়োজন, যিহেতু মোৰ পৰা কোনো সন্মতিও লোৱা নাই বা সন্মতি দিয়াৰো প্ৰশ্ন নাই। যিকোনো এজন মইতো বিচাৰোঁ যে কোনোবা আমাৰ দলৰ মাজত নতুন নতুন নেতা জন্ম হ'ব লাগে, ভাল কেণ্ডিডেট হওক আৰু যিয়ে নহওক কেণ্ডিডেট হওক, আমি এটা সংকল্পবদ্ধ। বিজেপিও তাত মাত নামতে ইউ পি পি এলে যাকে নিদিয়ক কিয় তাকে তেওঁলোকে সমৰ্থন দিব, আৰু বিজেপিয়ে যাকে দিয়ে তাকে ইউ পি পি এলৰ সমৰ্থন দিব, এইটো মিত্ৰজোঁটৰ ধৰ্ম। সেইকাৰণে ইয়াত এইবিলাক স্পেকুলেশ্যন এটা এনেই এটা চলাই থকা হৈছে। মোৰ নাম নাহে মই জানো এইটো, কাৰণ আজিলৈকে মোৰ পৰা কোনো সংকল্প মানে কি সন্মতি লোৱা নাই আৰু সন্মতি ময়ো দিয়া নাই। নৱকৰণীয়া যোৱাবাৰত দুবাৰকৈ অনাবৰৰ যি ইচ্যুক লৈ তেওঁ সাংসদ হ'লে, এইবাৰ আপোনালোকে যোৱাবাৰ কি আছিলে, যোৱাবাৰলৈকে দানত পোৱা ভোটত জয়ী হৈছিলে, কাৰণ কোনো ৰাজনৈতিক দলে ইয়াত স্থিতি লোৱা নাছিল। নৱকৰণীয়া জিকি যাওক সেইটোৱে মানে তেওঁলোকে জিকি যায় নে নেযায় তাৰ ওপৰত এৰি দিছে আৰু প্ৰায় দানত দিছিলে, কোনো দলে ইয়াত মানে স্থিতি লোৱা নাছিল। বিজেপি যদিও মানে বি পি এফক সহায় কৰিছিলে যোৱা ইলেকশ্যনত, তথাপিও আজিৰ নিচিনা নহয়। আজি বিজেপিয়ে গাঁৱে গাঁৱে সোমাই একেটা কথাই কৈ আছে যে ইউ পি পি এলক ভোট দিব লাগে, সেইকাৰণে ভোট ট্ৰেঞ্চফাৰ হ'ব। সেইকাৰণে নৱকৰণীয়া আজিৰ দিনত কোনো ধৰণৰ ক্ষেত্ৰ নাই, আৰু নৱকৰণীয়া কোনেও দান নিদিয়ে, এইবাৰ দানত ভোট নিদিব নৱকৰণীয়া। আজি ইউ পি পি এল দলৰ চালাকাটি ব্লক সমিতিৰ যিটো সৌজন্য গণসমাৱেশ হৈছে, ইয়াত আমি আহিছোঁ। চালাকাটি আপোনালোকে জানে বি পি এফ দলৰ দখলত আছিল, কিন্তু বি পি এফ দলৰ যিজন ব্যক্তি ইয়াৰ পৰা নিৰ্বাচিত হৈছে দেৰহাজাৰ বসুমতাৰী, তেওঁৰ বিৰুদ্ধে বহুত এণ্টি ইনকামবেঞ্চি আৰম্ভ হৈছে। কাৰণ কাউন্সিলৰ দৰে এটা ব্যৱস্থাৰ অধীনত বিৰোধী দলত থাকি পেলাই খুব বেছি কাম কৰিব নোৱাৰে। আজি ৰাইজে বিভিন্ন ধৰণৰ সা সুবিধাৰ পৰা বঞ্চিত হৈছে চালাকাটি অঞ্চলত, তাৰ কাৰণে জনগণৰ ৰাইজ আজি দেৰহাজাৰ বসুমতাৰীৰ বিৰুদ্ধে মানে তেওঁৰ প্ৰতি এটা মহভংগ হৈছে আৰু বিশ্বাস নোহোৱা হৈ গৈছে। এই এণ্টি ইনকামবেঞ্চিৰ কাৰণে আজি দলে দলে জনগণৰ ৰাইজে যোগদান কৰিছে। ইয়াৰ পৰা প্ৰমাণ কৰিব পাৰি যে চালাকাটি অঞ্চলতো ইউ পি পি এল দল যথেষ্ট গণবৃত্তি বৃদ্ধি হৈছে আৰু শক্তিশালী হৈছে। আজি ৰাতিপুৱা আমাৰ বিজেপি আৰু ইউ পি পি এলৰ মাজত এটা লোকসভা নিৰ্বাচনটো লৈ পেলাই কোঅৰ্ডিনেশ্যন কমিটি বা কোঅৰ্ডিনেশ্যন ৰখাৰ কাৰণে এটা মিটিং হৈছিল। সন্মানীয় অসমৰ মন্ত্ৰী অশোক সিংগাল ডাঙৰীয়া বিজেপিৰ হৈ আহিছিলে আৰু মই নিজেও আছিলোঁ আৰু বি টি চি চিফ আছিল। তাতে বিভিন্ন ধৰণৰ আলোচনা হ'ল আৰু বুথ পৰ্যায়লৈকে এটা কোঅৰ্ডিনেশ্যন কমিটি গঠন কৰি পেলাই আমাৰ যিটো মিত্ৰজোঁটটো শক্তিশালী কৰি বিপুল ভোটত লোকসভা নিৰ্বাচনত যাতে জয়ী হ'ব পাৰে তাৰ কাৰণে প্ৰস্তুতি চলোৱা হৈছে। আজি আমি আগন্তুক যিটো লোকসভা নিৰ্বাচন মাৰ্চৰ পিছত বা মাৰ্চৰ ভিতৰতে হ'ব পাৰে, এই নিৰ্বাচনত জয়ী হোৱাটো আমাৰ কোনো সন্দেহ নাই কথা, কিন্তু আমি বিপুল ভোটত জয়ী হ'ব বিচাৰিছোঁ আৰু বি টি আৰ অঞ্চলৰ জনগণৰ ৰাইজেও যাতে মানে নৰেন্দ্ৰ মোদী ডাঙৰীয়া যে প্ৰধানমন্ত্ৰী হ'ব ইয়াত কোনো সন্দেহ নাই, কিন্তু এই অঞ্চলৰ জনগণে ৰাইজৰ এইটো যোগদান, এই যোগদানো যাতে গুৰুত্বপূৰ্ণ হয় অৰ্থপূৰ্ণ হয় তাৰ কাৰণে আমি একেলগে কাম কৰিব কাৰণে। আৰু ইয়াত কোনো দলৰ স্থিতি নাই, বি পি এফ দল আজি বিভিন্ন ধৰণৰ বিভিন্ন সময়ত শক্তিশালী হোৱা বুলিও প্ৰচাৰ চলোৱা হয়, কিন্তু বি পি এফ দল আজিৰ দিনত শক্তিশালী হোৱাৰ কোনো কাৰণে নাই। কাৰণ বিৰোধী দলত থাকি তিনি বছৰত বি পি এফক ভোট দিয়া মানুহবিলাকে আজি বঞ্চিত হোৱাৰ কাৰণে বিভিন্ন ধৰণৰ মানসিকভাৱে মানে তেওঁলোকে কষ্ট ভোগ কৰিছে। আৰু এইকাৰণে যিহেতু আমাৰ ইউ পি পি এল দলে মিত্ৰজোঁটত আছে বিজেপিৰ লগত, আৰু দিল্লীত নৰেন্দ্ৰ মোদীৰে চৰকাৰ আহিব, অসমত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰ আছে, তো বি পি এফে কোনো এলায়েন্সত নাই, আৰু যিহেতু তেওঁলোকে বিকল্প কোনো বিৰোধী দলৰ লগতো এলায়েন্স নাই, তো বি পি এফ জিকাৰ কোনো প্ৰশ্নই নাই। আৰু কংগ্ৰেছ পাৰ্টীৰ ইয়াত স্থিতি নাই,
ডিপিএফ দল খুব বেশি ভোট পালে ইয়াত 1 লাখৰ দেড় লাখ ভোট পাব পারে, তাতকৈ বেশি ভোট নাপায়। কিন্তু ইয়াত জিকিবর কারণে 5 লাখৰ 4.5 লাখ ভোটর প্রয়োজন হব পারে, আমি কিন্তু 6 লাখ 7 লাখ ভোট লাই আমি জিকি যাব। আর আজি যেটো কংগ্রেসের অবস্থা, কংগ্রেস মই অলরেডি কইছো যে এজন ব্যক্তি যেতিয়া এটা বেমারত ভুগি পেলাই রক্তহীনতাত মানে ভুগিবলগা হয়, এই তেনে ধরনের কংগ্রেসের অবস্থা হয়েছে। পুষ্টিকর খাদ্যর অভাবত যথেষ্ট শক্তির অভাব হয়েছে, এতিয়া শক্তি আরো আহরণ করব লাগিব। কংগ্রেস আকৌ আগর পর্যায়ত আহিবর কারণে বহুত বছর সংগ্রাম করব লাগিব। এআইইউডিএফের স্থিতি শূন্য ইয়াত, কারণ এআইইউডিএফে ইয়াত মাথা মানে কোনোদিন মাথা নাগমায় কোকরাঝারক লই পেলায়, তেওঁলোকে ইয়াত ইলেকশন খেলিবলৈও নাহে। আগর সময়ত আমাক যথেষ্ট সহায় করেছিল যদিও তার প্রভাব আমি দেখিবলৈ পোৱা নাছিল, কারণে এআইইউডিএফক চিন্তা করব নালাগে। আর যেটো নবশরণীয়া, তেওঁ সবচেয়ে নিম্নতম পর্যায়ত আছে, নবশরণীয়া এইবার ফ্যাক্টরে নয়। এই কারণে জনগণ রাইজক মই আজি আহ্বান জানাইছো, যি দলের যে মিত্রজোঁটৰ কেন্দ্রিডেট জিকাটো প্রায় স্পষ্ট হয়ে পড়েছে, এই কেন্দ্রিডেটকে ভোট দি পেলায় নিজের যেটো ভুমূলিয়া ভোট সেইটা যাতে অর্থপূর্ণ করে তোলে, আর দেশের আর বিটিআর অঞ্চলের উন্নয়নত যাতে মনোযোগ বা সহযোগিতা আগবায়।